কৃষ্ণ হরি সমস্ত। আজি আমি পাঠ আৰম্ভ কৰিব বিচাৰিছোঁ শ্ৰীমদ ভাগৱত গীতাৰ তৃতীয় স্কন্ধ ব্ৰহ্মাৰ সৃষ্টি আৰু বৰ্ণনা পদৰ দ্বিতীয় খণ্ডটি। কৃষ্ণ ও নম ভগবতে বহুদেবায় এপাশে বুদ্ধি বলে ক্রোধ করিলা স্তম্ভন তাতে ভ্রুবহন্তে রুদ্র দিলা দৰিখন ক্রোধ মূর্তি ধরি জন্মি লে কতত কাল নীল রক্ত বর্ণ মহা প্রচন্দ সওয়াল সমস্ত দেবর আইদ্য তাক বুলি হর উপজিয়া কান্দি বেলা গিলা খরতর পাশে বুলি লন্ত বাণী বিধাতা কসাই মোর নাম দিয়া পিতি আৰু দিয়া ঠাই এহেন শুনি ব্ৰহ্মাৰ হৰিষ ভৈল মন হাঁহিয়া বুলন্ত বাপ এৰিও ক্ৰন্দন তজু মনোরথ যত করিউ অফল মুর আর কিবা দে হুক এটো হুর কুফল আবে তজু নাম শুনা মহাশয় যিহেতু কান্দিলা তুমি বালকৰ নয় এতেকে তোমাৰ হৈবে ৰুদ্ৰহে নখ্যাত আৰু এবে কাদক নাম লোৱা তাত ঋতু ধব্জ উধৰেতা ভৱ মনোকাল মনো বাম দেৱ ধৃত ব্রত সর্বকাল শিব মহি নক নাম দহন্ত আবর হে বেকাদশ পত্নী তুমি হর উমাইরা অম্বিকা রহনাইরাওতী ক্ষুধা দৃক্ষা চন্দিহপি আর বিধি ধীতি এহি হব দিলু ভার যা আরু দিলু থান বায়ু জল মহি অগ্নি
एहि इन्द्र प्राण सूर्य चंद्र तप आकाशते दिलु ठाई एहि एकादश थाने थाकिबा सदाई आवे तुमि एहि मते जुक्त हुयाति स्रजा बहु प्रजागण हौकत जुख्याति कृष्णर किंकर याति तान आज्ञाधर विलम्बन करि नाना विध सृष्टि कर हेन जेबे आदेश करिला सृष्टि करे एहि हौक बुली आज्ञा धरिले करे तेखने स्रजिला नाना विध प्रजा सय आपुन जे मने केहि मत प्राणी सय ए भूत प्रेत पिशाच कुश मांद महाखल সমস্ত গাঁৱে আছে অসংখ্যাত বল কতু সব নীল দেখি কতু রক্ত গাঁও সমস্তরে উগ্র তীব্র দুর্জন স্বভাব কতু বদ্ধ পাও কতু তিনি চারি ভরি চক্ষু প্রকাশ ঘুর অগ্নি সূর্য করি রুদে সজিলন্ত এহি মতে প্রজাশয় চতুর ভীতি বেহি যেন জগত গিলয় হেন সংখ্যাত যুথ দেখি সৃষ্টি কর সমকিত হুয়া বুলি লন্ত করতর শুনিও কহর আওয়ে মুহুর বসন ইহব প্রজাত কিছু নাহি প্রয়োজন মই সমন্বিতে ইটু দশু দিশ সয় উগ্র সৃষ্টি পাতে যেন দহিবে কু জয় তোমার কুশল হৌক মোর বুল ধরা জগত রহিত চিন্তি তপক আসরা তপস্যার বলে সেহি অবলোক যত পূর্ববতে স্রজিবাক পারিবা তত
তপস্যা ভুইলে কে আনু কব প্রজা সয়নায়কে ভগবন্ত কৃষ্ণ কপায় এই জানি মোর বসন তদিয়া মন কৃষ্ণ তো ভকতি ধরি সজা পানি গণ ভকতি কে পুরুষ কান্ত করায় কহিলু তোমাত ইটু শাস্ত্র নির্ণয় এ মৈতে অবুলন্ত শুনি উকম হামতি হেন হিত উপদেশ দিলা প্রজাপতি শুনি পশুপতি ভুইলা আনন্দ পাৰ প্রদক্ষিণে ব্রহ্মাক কৰিলা নমস্কাৰ হিৰত লৈ লন্ত তুলি চৰণৰ ধূলি কৰিবু তোমাৰ মই ৰাজ্য এহি বুলি ব্ৰহ্মা তনৈকালৈ তপোবনে গৈলা দেখি বিধি পৰম আনন্দ মন ভৈলা কোনো প্ৰজা স্ৰজিবাক চিন্তিলা সাক্ষাত শৰীৰ ৰহন্তে দশ পুত্ৰ ভৈলা জাত নারদ অঙ্গিরা অত্রি পুলস্থি বিশিষ্ট দক্ষ ভিগু মরি শিপু লহত পনিষ্ট ক্রুতু কমে হিদহ তনয় জন্মিল মহাভাগত হব তনয় সুশীল হবে বিষ্ণু তেজ যুক্ত পরম অমর্থ এ জীবা স্থানে জীবা জাত শুনা তাৰ পৰম বৈষ্ণৱৰিহি নাৰদ সাক্ষাত হাতে বিনা ধৰি কোলা হন্তে ভুইলা জাত এৰা মাথাত পিংগল জতা শুভে আতিশয় পৰম শ্ৰীমন্ত দেহা জ্বলে শুভনয় কোমল আঙ্গুলি চালি বিনা বজায় গোপাল কৃপাল নাম মুখে উচ্চৰয় হৰি ৰাম
কোমল আঙ্গুলি চলি বিনা বজায় গোপাল কৃপাল নাম মুখে উচ্চৰয়।